লাইভ টিপ চেনেল কমলান রোমান্টিক ব্লগলৈ আপোনালোকক স্বাগতম জনাইছো। আজি মানে মই গৈ আছো বেলখৰলৈ, মানে বেলখৰ মন্দিৰলৈ। আপোনালোকক বেলখৰ মন্দিৰৰ কিছুমান দেখুৱাম। তেনেহ'লে আহক, পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক সৰু এটা ৰিকুৱেষ্ট কৰিছোঁ। মোৰ চেনেলত যোনে নতুনকৈ আহিছে বা এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে আজিৰ ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এয়া এতিয়া আমি গৈ আছোঁ বেলখৰলৈ, বেলখৰ মন্দিৰত দেখুৱাই আছোঁ। আৰু এয়া মোৰ লগত নৱজিত আছে, গাড়ী চলাই আছে, মানে মই নোৱাৰো নহয় গাড়ী চলাব, সেইকাৰণে নৱজিতক দিছোঁ, দেখুৱাই আছোঁ ভালদৰে। এয়া দেখিছে, গৈ আছোঁ আৰু বেছি নাই, অলপমান আছে। মই মানে বহুদিনৰ পৰা ভাবি আছিলোঁ মানে এদিন বেলখৰ মন্দিৰলৈ যাম, কিন্তু সুবিধা বনাইছিলোঁ। আজি নৱজিতক লগাল পাই গ'লোঁ, লগাল পাই কিন্তু পূৰা একদম আজি বেলখৰ মন্দিৰকে দৰ্শন কৰিব দুয়োটা আহি গ'লোঁ পূৰা। এতিয়া বেলখৰ মন্দিৰ আহি পালোঁ, এতিয়া ভিতৰলৈ গৈ আছোঁ, দেখুৱাই আছোঁ ভালদৰে ভিতৰলৈ গৈ। কিন্তু এয়া নৱজিত একদম আগলৈ বেগ চেগ লৈ পূৰা একদম ফিটিং হৈ আছে। এয়া গেটখনৰ ভিতৰতে সোমালোঁ, আৰু ইয়াতে কিবা কাম চলি আছে মন্দিৰৰে, বাকী ওপৰটো দেখুৱাইছোঁ। আৰু ইয়াতে পূজাৰ সময়ত মূৰটো বলি দিয়া হয় যে, ইয়াতে এইটো বলি দিয়া হয়। আৰু অলৰেডি মোৰ এই মূৰ বলি দিয়াৰ ভিডিঅ' বনাই আছে, এইটো ভিডিঅ'ৰ তলতে ডিস্ক্ৰিপশ্যনত লিংকটো দি দিম, চাই ল'ব। ইয়াতে মই বলি দিয়া হয় এইখিনি জেগাতে। এতিয়া মেইন মন্দিৰটোৰ ভিতৰৰ ফালে যাবলৈ চেষ্টা কৰিম। এইটো ডবাঘৰ, আৰু ইয়াতে এইটো দেখুৱাইছোঁ ডবাঘৰ, একবাৰ বজাই চাওঁ। এনে ৰাতিপুৱা টাইমত খোলাই থাকে ন? অঁ, ৰাতিপুৱা খোলাই থাকে, ৰাতিপুৱা এতিয়াও এনেই খোলাই আছে, কিন্তু 10টা বজাত আমাৰ পূজা পাতল হয়। অঁ, এয়া দেখিছে ৰাজা, বন্ধন আছে ৰৈ বাবা খেদি নাকি দেই, দেখুৱাইছোঁ ভালদৰে। তাৰ পৰা মেইন মন্দিৰটোৰ পৰা চিধা আহি কিন্তু ইয়াতে এটা শিৱৰে মূৰ্তি এটা আছে, দেখুৱাই আছোঁ। এইটো হৈছে শিৱৰ মন্দিৰটো, মূৰ্তিটো ইয়াতে ফটো চটো উঠাই দিলে একদম মজা, একদম দেখুৱাইছোঁ একদম ওচৰৰ পৰা। তাৰপৰা শিৱৰ মন্দিৰটোৰ পৰা আহি ইয়াতে খেলা জগাত জগাল আছে, মানে সৰু সৰু ল'ৰা ছোৱালীবিলাকে, আমি একবাৰ খেলি আহোঁ নেকি, তাতে উঠি আহোঁ নেকি, যাব আকৌ উঠি চাব কেনে লাগে। দেওবাৰে ভালকৈ উঠ একবাৰ, উঠ আপোনাৰ উঠি লওঁ কেনে কিবা লাগে, মজা একদম, মজা না জোলনা জোলনি ভাল লাগে, কিন্তু সৰুৰ কথা মনত পৰি যেনে জোলনা উঠলি সৰুকালৰ কথাবিলাক, সেয়া জোলনা উঠি আছে। এয়া নৱজিতে জোলনাত উঠি আছে, সৰুৰ কথা মনত পৰি গৈছে বোলে, জোলনাত উঠি ল'লা, মজা একদম। এয়া মেইন মন্দিৰটোৰ বাহিৰ ছাইডটো,
আৰু হো পালে আমি তে খেলি খেলি আইলো হে তাতে জুলনা আছে বা কিবা কানি বহুত কিবা কানি আছে আৰু মেইন মন্দিৰটো ভিতৰ বুলি যাব নিদিয়ে মানে নগলো আৰু এতিয়া এনেকে গৈ ইফালে যাম ইয়াত দেখিছে ইয়াতো এটা মূৰ্তি এটা আছে আৰু তলৰ ফালে পানী আৰু ওই বা হাঁহো আছে ৰাজা এইটো নৱজিতে এটা হিয়া চিয়া কৰিলো তেতিয়া ভাল লাগিব শিৱ মন্দিৰটোৰ পৰা আহিয়ে ইফালে বিষ্ণু মন্দিৰ এটা আছে বিষ্ণু মন্দিৰটো দেখুৱাই আছোঁ এইটোৱে বিষ্ণু মন্দিৰ নৱজিতে বোলে বেলচৰত বোলে দহবাৰমান আহিলা কিন্তু বিষ্ণু মন্দিৰটো দেখা নাই বোলে গতিকে আজি দেখাই দিছোঁ এইটো নৱজিত আৰু ইফালে এইটো বিষ্ণু মন্দিৰ ভিতৰৰ পিনে যাই দেখুৱাই আছোঁ ভালদৰে দেখুৱাই আছোঁ চাকি জ্বলি আছে চাকি জ্বলি আছে আমি হোৱা বিষ্ণু মন্দিৰৰ পৰা আহি এতিয়া চিধা লক্ষী মন্দিৰক গ'লে আছোঁ ইয়াতে আৰু লক্ষী মন্দিৰটো দেখুৱাই আছোঁ ভিতৰৰ পিনে দেখুৱাই আছোঁ লক্ষী মন্দিৰটো ইয়াৰ চাই লওঁ ইয়াতো চাকি জ্বলি আছে আৰু এইটো লক্ষী মন্দিৰ ইয়াৰ লক্ষী মন্দিৰৰ পৰা আহি এইটো জিৰণি ঘৰ আৰু সেইফালে এইটো গণেশৰ মূৰ্তি এটা আছে আৰু সেইফালে এটা ডাঙৰ ডাঙৰ সাৰ ঘৰো আছে দেখুৱাই আছোঁ আগতো ওচৰৰ পৰা দেখুৱাই আছোঁ ভালদৰে আৰু এয়া এইটো গণেশৰ মূৰ্তি দেখুৱাই আছোঁ ভালদৰে ওচৰৰ পৰা আৰু ইয়াতে পানীৰ সুবিধাও আছে লগতে আপোনালোকে যেতিয়া মন্দিৰলৈ আহিব চকী চকী দিব ইয়াতে চব পাই যাব এতিয়া বন্ধ আছে আৰু ৰাতিপুৱা টাইমত হয় সেইটো আমাৰ হাতে হাতে দেৰি হৈ গ'ল ইয়াতে সকলো পাই যাব আৰু এতিয়া ইয়াৰ পৰা যায় আমি যাম এতিয়া মাছ চাবলৈ পুৰা ডাঙৰ ডাঙৰ মাছ আছে দেখুৱাই আছোঁ আৰু ইয়াত দেখুৱাই আছোঁ মাছ কেইটামান দেখুৱাই আছোঁ ৰঙা ৰঙা জাহা দান হৈছে এই জাহা দেখা দিছে একদম আৰু পুখুৰীটো সম্পূৰ্ণকৈ দেখুৱাই আছোঁ এই মূৰলৈকে আছে একদম আৰু ইয়াৰ মাছ কি মাছ বা দাদা আৰু ৰঙা কটা কি জাহাজ নাই তাই মাছ এটা একদম ওচৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰি আছোঁ যায়েই নাই ধৰিব খুজিলেই যায় পুৰা মাছ এটাক পিছা কৰি আছিলো ইও যাই যাই ক'ৰবাত সোমালা
এতিয়া মাছ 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 চাই কিন্তু এটা মেইন গেটখন লৈকে যাই আছো দেখাই আছো এই হেইখন আছে মেইন গেট ইয়া দেখিছে জায়গাটা মানে আমাক মানে ওয়েলকাম কৰিবাক লাগি ৰখি আছে একদম ইয়া দেখিছে Bye bye, na lo ka thakao, kami jang itu nobozit, bapa wo. Itia ru jabor homor hoye gol, belkha mondiro gai, na lo ko sokolo bo dekhu alu e, boli boli prodan itu dekhu alu, Shiva mondir itu dekhu alu, Vishnu mondir dekhu alu, mas bilak dekhu aisu, itia jao aru godulo hoye ise. যোৱাৰ আগতে আপোনালোকক সৰু এটা ৰিকুৱেষ্ট কৰিছো ভিডিওটো যদি ভাল লাগিছে তেনেহলে প্লিজ লাইক কৰিব কমেন্ট কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আজিৰ এই ভিডিওটো ইমানতে সামৰণি মাৰিছো আকৌ লগ পাম অন্য এটা ভিডিওতে আজিলৈ বাই বাই জয় অসম